মুখত এনেকুৱা একনাই কাটতে বা শিক্ষকক মাল বুলি অপমানিত করলে শিক্ষকসকল হিতাধিকারী বুলি কলে শিল্পীসকল হিতাধিকারী বুলি কলে তেওঁলোকে ভালকে জানে হিতাধিকারী মিনিং কি কাক কয় হিতাধিকারী জানিও পেলা তেওঁলোকে এনেকুৱা কথা কৈছে বিজেপিক ভোট নিদিয়া মানুহবিলাক কি দেশৰ নাগৰিক নহয় নেকি নহয় সেইটো পীযুষ হাজৰিকাই কওক বা বিজেপিৰ বাকী নেতাসকলেই কওক যে তেওঁলোকৰ গোটেই টেণ্ডেঞ্চিটো তেওঁলোকৰ গোটেই DNA বিজেপিৰ DNA আছে মাত্ৰ হিটলাৰী শাসন ফেচিজিম একনায়কত্ববাদ আৰু সেইকাৰণেই তেওঁলোকৰ নেতাবিলাকৰ মুখত এই কথাবিলাক ওলায় কাৰণ ব্লাডত নাথাকিলে এই কথা ওলাব নোৱাৰে কাৰণ আজি চাওক তেওঁলোকৰ প্ৰত্যেকজন নেতাৰ মুখত এনেকুৱা একনায়কত্ববাদ শিক্ষকক মাল বুলি অপমানিত কৰিলে শিক্ষকসকল হিতাধিকাৰী বুলি কলে শিল্পীসকল হিতাধিকাৰী বুলি কলে তেওঁলোকে ভালকে জানে হিতাধিকাৰী মিনিং কি কাক কয় হিতাধিকাৰী জানিও পেলাই তেওঁলোকে এনেকুৱা কথা কৈছে এজনে কৈছে গৰম যদি হৈছে ফেনৰ তলত বহক কি হেৰি গছৰ তলত বহক ফেনৰ ছুইচ অফ কৰি এই যে বিভিন্ন সময়ত আজি বিজেপিৰ নেতাবিলাকৰ এই বাক্যবিলাক এই কথাবিলাক তাৰে এটা অংশ হৈছে পীযুষ হাজৰিকাই আজি যিটো কৈছে তে এতিয়া কথা হ'ল এতিয়া কথা হ'ল পীযুষ হাজৰিকাই কি বুলি ভাবিছে যে এই যে ৰাইজে তেওঁলোকক ক্ষমতা দিছে তাৰ অৰ্থ এইটো নহয় যে তেওঁলোকৰ যি খুচি তাকেই কৰিব এখন চৰকাৰ গণতান্ত্ৰিক দেশত এখন চৰকাৰে এজন মন্ত্ৰীয়ে কেনেকুৱা ধৰণৰ মন্তব্য কৰাৰ তেওঁৰ আচলতে কোনো অধিকাৰ নাইকিয়া কাৰণ সকলোৰে সমান অধিকাৰ চৰকাৰখনে এটা সাংবিধানিক প্ৰক্ৰিয়াৰ যোগেদি চৰকাৰখন গঠন কৰিছে কিন্তু এইটো নহয় যে চৰকাৰৰে অধিকাৰ আছে কাৰো অধিকাৰ নাইকিয়া অসমৰ প্ৰত্যেকজন মানুহৰ অধিকাৰ আছে এই ৰাজ্যখনৰ যিকোনো কথা গতিকে সেইকাৰণে বিৰোধী দলে চৰকাৰী প্ৰগ্ৰেমত অংশগ্ৰহণ কৰক বা নকৰক কৰক বা নকৰক চৰকাৰৰ আঁচনি চৰকাৰৰ গোটেই উদ্দেশ্যটোৱেই সাংবিধানিকভাৱে সমবিকাশ গোটেই সামগ্ৰিকভাৱে সকলোৰে সমবিকাশ হ'ব লাগিব এতিয়া সমবিকাশ হ'বলৈ হ'লে তেওঁলোকে সকলোকে সমানভাৱে সকলো সমষ্টিত সমানভাৱে বিকাশ তেওঁলোকে কৰিব লাগিব তাত কোনো বিৰোধী চালে নহ'ব বা চৰকাৰী পক্ষ চাই কি চৰকাৰখন অকল চৰকাৰী পক্ষৰ নেকি বিজেপিক ভোট নিদিয়া মানুহবিলাক কি দেশৰ নাগৰিক নহয় নেকি বিজেপিক ভোট নিদিয়া মানুহবিলাকে কি ডেভেলপমেণ্ট পাব নোৱাৰে নেকি তেওঁলোকৰ ক'ৰবাত লিখা আছে নেকি তেওঁলোকে কিবা ডেভেলপমেণ্ট পাব নোৱাৰে গতিকে পীযুষ হাজৰিকাই এনেধৰণৰ মন্তব্যবিলাক এইবিলাক উদ্ভৱ মন্তব্য আৰু এইবিলাক হৈছে যেতিয়া DNAত যেতিয়া একনায়কত্ববাদী চিন্তা চৰ্চাবিলাক থাকিব তেতিয়া সেইবিলাক মানুহৰ মুখেদি এনেকুৱা কথা